ইফালে দৰঙত 437 জনলৈ বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা। মঙলদৈ উচ্চতৰ মাধ্যমিক বিদ্যালয়ক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। 25 জানুৱাৰীলৈ বিদ্যালয় বন্ধ ঘোষণা কৰিছে জিলা প্ৰশাসনে। বিদ্যালয়ৰ 40 জন শিক্ষক কৰ্মচাৰীৰ ভিতৰত 8 জন কৰোনাত আক্ৰান্ত হৈছে। দৰঙত মঙলবাৰৰ দিনটোত 147 জন কোভিড পজিটিভ ধৰা পৰিছে। ইয়াৰ খবৰ দৰঙৰ, য'ত 437 জনলৈ বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা। মঙলদৈ উচ্চতৰ মাধ্যমিক বিদ্যালয়ক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। 25 জানুৱাৰীলৈ বিদ্যালয় বন্ধ ঘোষণা কৰিছে জিলা প্ৰশাসনে। বিদ্যালয়ৰ 40 জন শিক্ষক কৰ্মচাৰীৰ ভিতৰত 8 জন কৰোনাত আক্ৰান্ত হৈছে। দৰঙত মঙলবাৰৰ দিনটোত 147 জন কোভিড পজিটিভ ধৰা পৰিছে।